আজি দেশৰ 74 সংখ্যক স্বাধীনতা দিবস। স্বাধীনতা দিবস উপলক্ষে তিনিচুকীয়াত পুৱা পতাকা উত্তোলন কৰে জিলা উপায়ুক্ত ভাস্কৰ পেকুৱে। পতাকা উত্তোলনৰ পিছতে যিসকল শ্বহীদৰ ত্যাগৰ বিনিময়ত দেশে আজি স্বাধীনতা লাভ কৰিলে সেইসকল বীৰ বীৰাংগনাক স্মৰণ কৰা হয়। স্বাধীনতা যুঁজত আত্মবলিদান দিয়া অসমৰ সেইসকল বীৰ বীৰাংগনাক যাৰ স্মৃতিয়ে আজিও আমাৰ মন সাহস আৰু গৌৰৱেৰে ভৰাই তোলে। গান্ধীজীৰ অহিংসা মন্ত্ৰৰে দীক্ষিত হৈ সমগ্ৰ ভাৰতবাসীয়ে ব্ৰিটিছ সাম্ৰাজ্যবাদৰ বিৰুদ্ধে যুঁজি অশেষ নিৰ্যাতন ভুগি অমূল্য স্বাধীনতা লাভ কৰিবলৈ সক্ষম হৈছিল। বিশ্বৰ বৃহত্তম গণতান্ত্ৰিক দেশ আমাৰ ভাৰতবৰ্ষ, যি মহান পৰম্পৰা আৰু ঐতিহ্যৰে আমাৰ দেশৰ স্বাধীনতা সমৃদ্ধ হৈছে, এই ঐতিহ্য আৰু পৰম্পৰা অধিক মহীয়ান কৰিবলৈ আজি আমি সংকল্পবদ্ধ। সকলো নাগৰিকৰে সংবিধান প্ৰদত্ত গণতান্ত্ৰিক অধিকাৰ সুৰক্ষা কৰাৰ বাবে আমাৰ প্ৰশাসনে প্ৰচেষ্টা অব্যাহত ৰাখিছে। ভাৰতক আমি বিশ্বৰ ভিতৰতে শক্তিশালী তথা সমৃদ্ধিশালী ৰাষ্ট্ৰৰূপে গঢ়ি তোলাৰ দৃঢ় সংকল্প ল'ব লাগিব আৰু প্ৰতিগৰাকী নাগৰিকে ইয়াৰ বাবে নিস্বাৰ্থভাৱে দেশৰ সেৱাত আত্মনিয়োগ কৰিব লাগিব। 5000 বছৰৰো অধিক পুৰণি ভাৰতীয় সভ্যতা সংস্কৃতিয়ে আমাক হিংসাৰ বিপৰীতে প্ৰেমৰ, শত্ৰুতাৰ বিপৰীতে বন্ধুত্বৰ, অবিশ্বাসৰ পৰিৱৰ্তে বিশ্বাস আৰু ভেদাভেদৰ বিপৰীতে সমন্বয়ৰ শিক্ষা দিছে আৰু এই আদৰ্শৰ ভেটিতে আমাৰ দেশ তথা ৰাজ্যখনক আগুৱাই নিব লাগিব। স্বাধীনতা দিৱসৰ সৈতে সংগতি ৰাখি স্বাস্থ্যকৰ্মী, আশাকৰ্মী, ই মিডিয়া, প্ৰিণ্ট মিডিয়াকে ধৰি বহু অনুষ্ঠানক জিলা প্ৰশাসনৰ তৰফৰ পৰা সম্বৰ্ধনা জ্ঞাপন কৰা হয়। আনফালে দেশৰ 74তম স্বাধীনতা দিৱস উপলক্ষে ডিব্ৰুগড়ত অভিবাদন গ্ৰহণৰ পাছতেই শ্বহীদ তৰ্পণ কৰি ভাষণ প্ৰদান কৰে ৰাজ্য প্ৰাজ্য দুৰ্যোগ ব্যৱস্থাপনাৰ স্বতন্ত্ৰ মন্ত্ৰী যোগেন মোহনে। ৰাজ্য চৰকাৰ বিভিন্ন বিভাগৰ উন্নয়নমূলক কামৰ অগ্ৰগতি আৰু অনুদান তথা আঁচনি সম্পৰ্কত দীঘলীয়া ব্যাখ্যা দাঙি ধৰে। অসামৰিক প্ৰতিৰক্ষা গৃহৰক্ষীৰ জৰিয়তে সমূহীয়া বাহিনী হিচাপে 1450 আপাতযুক্ত স্বেচ্ছাসেৱক প্ৰস্তুত দি থকা হৈছে। ৰাইজ গণতান্ত্ৰিক বিভাগ আপোনালোকে জানে, এই গণতান্ত্ৰিক বিভাগৰ পৰা অসমত প্ৰায় 19,91 কিলোমিটাৰ পথৰ কাম আমি সম্পূৰ্ণ কৰা আছোঁ আৰু ইয়াৰে আমি যি 1000খন কাঠদলং পকীকৰণৰ ব্যৱস্থা হৈছিলে ঘোষণা কৰা হৈছিলে, ইয়াৰে 794খন ইতিমধ্যে সম্পূৰ্ণ কৰা হৈছে। ভাৰত চৰকাৰৰ নগৰ সাহায্য বৰ্ত আঁচনিসমূহৰ উপৰিও অৰ্থনৈতিক বিকাশৰ সাধনৰ দীৰ্ঘম্যাদী গুৰুত্বৰে ৰাজ্য চৰকাৰে অসম মালা নামৰ এখন অভিলাষী আঁচনি হাতত লোৱা হৈছে। এই আঁচনিৰ অধীনত 100 কিলোমিটাৰ দৈৰ্ঘ্যৰ উন্নত মানদণ্ড আৰু বেছিদিন টিকি থকা পথ নিৰ্মাণ কৰা হ'ব। খুব উন্নত মানদণ্ডৰ টেকনিকেল ব্যৱহাৰ টেকনলজি ব্যৱহাৰ কৰি এই ৰাস্তাবিলাক নিৰ্মাণ কৰা হ'ব। গতিকে ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ তৰফৰ পৰা আন এটা উল্লেখযোগ্য পদক্ষেপ হৈছে ভূমিহীনক মাটিৰ পটা দিয়া। ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে 1,00,000 ভূমিহীন পৰিয়ালক মাটিৰ পটা দিয়া ঘোষণা কৰিছিল। আমি প্ৰায় 42,000 পৰিয়ালক ইতিমধ্যে দিয়া হৈ গ'ল আৰু এই কভিড-19ৰ এই পৰিস্থিতিৰ কাৰণে আমি এই বাকী থকাসকলক আমি দিব পৰা নাই। আমি অলপ পৰিস্থিতি ভাল হ'লেই বাকী প্ৰায় 70,000 পৰিয়ালক ভূমিহীন পৰিয়ালক মাটি পটা দিবৰ কাৰণে আমি সাজু হৈ আছোঁ। অলপ পৰিস্থিতি ভাল হ'লেই আমি তেওঁলোকক এই পটা বিতৰণ কৰিম। আমাৰ জিলা প্ৰশাসন চাৰ্কুল অফিচত ইতিমধ্যে ইয়াৰ ব্যৱস্থা কৰি থোৱা হৈছে। কৰোনাই জুৰুলা কৰা ডিব্ৰুগড়ত স্বাধীনতা দিৱসৰ কাৰ্যসূচী আছিল সীমিত।
সেইদৰে ডিব্ৰুগড় জিলাৰ নামৰূপৰ ভিন্ন স্থানত পালন কৰা হ'ল 74 সংখ্যক স্বাধীনতা দিৱস। অৱশ্যে কৰোণা ভাইৰাছৰ কোনো সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি কাৰ্যসূচীসমূহ অনুষ্ঠিতীয়াকৈ পালন কৰা হয়। প্ৰতি বছৰে গণতন্ত্ৰ দিৱস আৰু স্বাধীনতা দিৱস উলহ মালহেৰে ৰাজহুৱাভাৱে পালন কৰা কেন্দ্ৰীয়স্থলী গান্ধী ময়দান খেলপথাৰ এইবাৰ ম্লান পৰি ৰ'ল। বি বি এফ চি ৰচি এম ডিৰ দায়িত্ব গ্ৰহণ কৰি চি এম ডি হিচাপে প্ৰথমবাৰলৈ স্বাধীনতা দিৱসত গান্ধী প্ৰতিমূৰ্তি মাল্যৰ্পণ কৰাৰ পাছতে অসীম কুমাৰ ঘোষে সদল বলে সাৰ কাৰখানা কাৰ্যালয়ৰ সমীপত সুৰক্ষিত দেৱালৰ আৱেষ্টনীত পতাকা উত্তোলন কৰি সংক্ষিপ্ত কাৰ্যসূচীৰে স্বাধীনতা দিৱস পালন কৰি শান্তি সম্প্ৰীতি সমন্বয়ৰ হকে বহু ৰঙীন বেলুন আকাশমাৰ্গলৈ উৰুৱাই অনুষ্ঠান সামৰণি মাৰে। তিনিচুকীয়াৰ পৰা মনোজ শাহ, ডিব্ৰুগড়ৰ পৰা ফৰহানা চুলতানা আৰু নামৰূপৰ পৰা সমীৰণ বৰুৱা, ৰিপৰ্ট দ্য তিনিচুকীয়া টাইমছ।